বিচিত্ৰা ফুকন, মই মৰাণৰ পৰা আহিছোঁ। ঈশ্বৰ প্ৰশংসা হওক, গুৰুদেৱলৈও শতকোটি প্ৰণাম জনাইছোঁ আৰু তেওঁৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। আমাৰ মানুহজন বহুত অসুস্থ হৈ আছিলে কৰোণাতে, তাৰপিছত কোনোদিন তেওঁ আই চি টি আছিলে, ময়ো মাজতে এবাৰ ইয়ালৈ আহিছোঁ। তাৰপিছত গুৰুদেৱে আশীৰ্বাদ লৈ তেল পানী মাজে মাজে দি থাকে আৰু তাত আই চি ইউত, তাৰপিছত ডক্টৰৰ চিকিৎসা দুয়োটাই হেৰিয়ত তেওঁ সুস্থ হৈ আহিছে। সুস্থ হৈ এতিয়াও অলপমান অসুস্থ হৈ আছে, দুৰ্বল, তেওঁ প্ৰেচাৰ চুগাৰো আছে। তাৰপাছত এই তেওঁ জিভাখনতো অকণমান হেৰি কামুৰিলে নেকি ঘাঁহ লগা নিচিনা হৈছে, অলপমান ভাল পাইছোঁ বুলি কৈছে। তাৰপিছত এতিয়া ভগৱানৰ হেৰিয়ত এইটো ভাল হ'ব বুলি ভাবিছোঁ। তাৰপিছত মোৰ বিষ, তেওঁ আই চি ইউত থাকোঁতে মোৰ ডিঙি বিষ আৰু হেৰি হৈ আছিলে, এই ডিঙিটো টনচিল টাইপৰ হৈছিলে, তাৰপিছত আৰু কি কয় ডিঙিটো খুব বিষ হৈছিলে। তাৰপিছত সেই দুদিন তিনিদিন তেনেকৈ আছোঁ ঘৰতে। তাৰপিছত মই সদায় প্ৰাৰ্থনা কৰি থাকোঁ, প্ৰাৰ্থনা কৰি কৰি তাৰপিছত মই এদিন ক'লোঁ, আপুনি যদি মোৰ লগত আছে তেতিয়াহ'লে মোক এই বিষটো ভাল কৰি দিয়ক সেইটো। তাৰপিছত মোৰ পাছত লাহে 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 সেই বিষ, ডিঙিৰ বিষ, আকৌ এই পিছৰ চোৱা ডিঙিৰ সেইটো ভাল হ'ল। তেনেকৈ মই বহুত প্ৰমাণ পাইছোঁ। আৰু এদিন মোৰ ভৰিটো তাৰমানে তলৰডোখৰত খুব বিষ হৈ আছিলে, দুদিনমান লেঙুৰাই লেঙুৰাই খোজকাঢ়িছিলে। আমাৰ মানুহজনে কৈছে তুমি ডাক্তৰৰ ওচৰলৈ যোৱা। তাৰপিছত মই ভাবিছোঁ মোৰ এনেকৈয়ে ভাল হ'ব, তেল পানী লগাই থাকোঁ। তাৰপিছত মই ডাক্তৰৰ ওচৰলৈ গৈছোঁ। তাৰপিছত মই কৈছোঁ, প্ৰভু আপুনি যদি মোৰ লগত আছে তেতিয়াহ'লে মোৰ এই বিষটো ভাল কৰি দিব। ডাক্তৰক দেখালোঁ, দেখাইও মই আহিলোঁ। আহি পিনে অলপ দেৰি পাছত লাহে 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 মোৰ এই ভৰি বিষটো একেবাৰে নাইকিয়াই দিলোঁ। তাৰপিছত ডাক্তৰে যিবিলাক দিলে আৰু কেইটামান দিছিলে, তাৰপিছত মই খায়ে দিলোঁ, তাৰ খালি বিষ চিষটো নাইকিয়া হৈ গৈছে। সেইটো কাৰণে মই আৰু গুৰুজনাক মই গামোচা এখন দিম বুলি ভাবিছোঁ আৰু পইচা 5,000 পবিত্ৰ গৃহৰ কাৰণে আগবঢ়াইছোঁ। মই মাজে মাজে লঘোণ প্ৰাৰ্থনাও দি থাকোঁ, তেনেকৈয়ে ঈশ্বৰ